অসম বিধানসভাত খিলঞ্জীয়াৰ বাবে 95% সংৰক্ষণ কৰাৰ লগতে অসমক জনজাতি প্ৰধান ৰাজ্য হিচাপে ঘোষণা কৰাৰ দাবী লাচিত খেনাৰ। অসম বিধানসভাত অসম খিলঞ্জীয়া মানুহৰ বাবে 95% আসন সংৰক্ষণ কৰাৰ লগতে ভাৰত চৰকাৰে সমগ্ৰ অসম ৰাজ্যখনকে জনজাতি প্ৰধান ৰাজ্য হিচাপে ঘোষণা কৰক। ছয়গত আজি এইদৰে মন্তব্য কৰে লাচিত খেনা অসম সুৰক্ষা বাহিনীৰ মুখ্য সচিব গগন কলিতাই। ছয়গড় 2 নং বালাসিদ্ধিত লাচিত খেনা অসম সুৰক্ষা বাহিনীৰ উপসভাপতি শিৱপ্ৰসাদ দাসৰ সভাপতিত্বত ছয়গাঁও আঞ্চলিক কমিটিখন গঠনৰ উদ্দেশ্যে অনুষ্ঠিত সভাত ভাষণ দি তেওঁ আৰু কয় যে খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত হ'লেহে অসমীয়া জাতিৰ অৰ্থনৈতিক ভাষা সংস্কৃতিকে ধৰি সকলো দিশতে সুৰক্ষিত থাকিব। আনহাতে সভাস্থলীলৈ যোৱা 2 নং বালাসিদ্ধি হানাতা মন্দিৰ পট্টিৰ বিধ্বস্ত পট্টিয়ে চৰকাৰৰ উন্নয়নৰ স্বৰূপ উদঙাই দিছে বুলি মন্তব্য কৰি খিলঞ্জীয়া মানুহৰ উন্নয়নৰ বাবে কাম কৰিবলৈ স্থানীয় বিধায়ক ৰেকিবুদ্দিন আহমেদৰ প্ৰতি আহ্বান জনায়। সভাত ভৱেশ দাসক সভাপতি আৰু ছয়লেন তালুকদাৰক সাধন সম্পাদক হিচাপে লৈ লাচিত খেনা অসম সুৰক্ষা বাহিনী ছয়গাঁও আঞ্চলিক কমিটিখন গঠন কৰে। সভাত লাচিত খেনা অসম সুৰক্ষা বাহিনীৰ কেন্দ্ৰীয় কমিটিৰ উপসভাপতি ভূপেন বৰা, সাংস্কৃতিক সচিব বাণীকান্ত মেধি, বিত্ত সচিব ইশাকু দাস, সাংগঠনিক সম্পাদক সঞ্জীৱ দাস, কামৰূপ জিলা কমিটিৰ সভাপতি অনুপম খালৈৰ সংগঠন কেইবাগৰাকীও নেতা উপস্থিত থাকে। ছয়গাঁৱৰ পৰা লোহিত চান্দ্ৰ সলৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আজি আমি প্ৰথম মানে ছয়গাঁও সমষ্টিত আহিলোঁ। ইয়াত আহি আমি ভালে লাগিছে, ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ আমি সংগঠনটোৱে। ইয়াত আমি এখন আঞ্চলিক কমিটি ইতিমধ্যেই গঠন কৰিলোঁ, আপোনালোকে গম পাইছে। আমাৰ উদ্দেশ্য হ'ল, আপোনালোকে সকলোৱে গম পায়, আমাৰ বৰ্তমান অসমীয়া জাতিটো অস্তিত্ব বিপন্ন হৈ গৈছে। ৰাজনৈতিক অধিকাৰ, অৰ্থনৈতিক অধিকাৰ, ভাষা সংস্কৃতি গোটেইবিলাক বহিৰাগতৰ হাতলৈ গুচি গৈছে বা অনা অসমীয়াৰ হাতলৈ গুচি গৈছে। আৰু আপোনালোকে ইতিমধ্যে গম পায় যে অসম বিধানসভাৰ সৰহসংখ্যক বিধায়কে বংগীয় মূলৰ মুছলমান। আৰু যদি কিছু বছৰ পিছত তেওঁলোকে যদি অসম বিধানসভা কিবা কাৰণত তেওঁলোকৰ যদি মুখ্যমন্ত্ৰী হয়, তেওঁলোকৰ যদি মন্ত্ৰী MLA হয় পিছত চৰকাৰ গঠন কৰি তেওঁলোকৰ, তেতিয়া অসমীয়াৰ অসমখনৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীবিলাকৰ আমাৰ কি অৱস্থা হ'ব? আপোনালোকে এইটোও গম পায় যে অসমৰ সৰহসংখ্যক চহৰ টাউনত অসমীয়া ভাষা নচলেই। গুৱাহাটীতে যাওক, বিভিন্ন ঠাইত হিন্দী ভাষা ক'ব লগা হয়, আমি ইংৰাজী ক'ব লগা হয়, বেংগলী ক'ব লগা হয়। তেওঁলোকৰ ইমানেই প্ৰাধান্য বাঢ়ি গৈছে, তেওঁলোকে অসমত জাতীয় তেওঁলোকৰ সংগঠন পৰ্যন্ত জন্ম দিছে। বিহাৰী সংগঠন, মাৰোৱাৰী সংগঠন, ভোজপুৰী সংগঠন, বেংগলী ফেডাৰেশ্যন, আমচু, বিভিন্ন ধৰণৰ সংগঠন অসমৰ খিলঞ্জীয়া জাতিটোৰ ওপৰত তেওঁলোকে তেওঁলোকৰ অস্তিত্ব সুৰক্ষাৰ কাৰণে আমাৰ খিলঞ্জীয়া ৰাইজৰ ওপৰত জাপি দিছে তেওঁলোকে। আপোনালোকে জানে যে বংগত, পশ্চিমবংগত, পশ্চিমবংগৰ বিধানসভাত অসমীয়া মানুহৰ মন্ত্ৰী বিধায়ক আছে নেকি? ঠিক তেনেদৰে বিহাৰত আছে নেকি অসমীয়া মানুহৰ মন্ত্ৰী বিধায়ক? বা পশ্চিমবংগতো আমাৰ অসমীয়া মানুহৰ কিবা জাতীয় সংগঠন আছে নেকি? বিহাৰত কিবা অসমীয়া মানুহৰ জাতীয় সংগঠন আছে নেকি? কিন্তু আপোনালোকে গম পায় অসমত বিভিন্ন ধৰণৰ জাতীয় সংগঠন, তেওঁলোকৰ জাতীয় সংগঠন, বংগীয় মূল মুছলমানৰ জাতীয় সংগঠন আমচু, বিহাৰীৰ জাতীয় সংগঠন বিহাৰী ফেডাৰেশ্যন, কিবা মাৰোৱাৰীৰ কিবা জাতীয় সংগঠন। গতিকে সেয়েহে আমাৰ লাচিত খেনা অসম সুৰক্ষা বাহিনীৰ মূল দাবী, একেবাৰে মূল দাবী, অসম বিধানসভাৰ 95% আসন অসমৰ খিলঞ্জীয়া মানুহৰ নামত অসম চৰকাৰে সংৰক্ষণৰ ব্যৱস্থা কৰক। ভাৰত চৰকাৰৰ ওচৰত আমাৰ দাবী থাকিব যে অসম ৰাজ্যখন, গোটেই ৰাজ্যখন জনজাতি প্ৰধান অঞ্চল হিচাপে তেওঁলোকে ঘোষণা কৰক। কাৰণ 6 জনগোষ্ঠীৰ তেওঁলোকে এটা প্ৰস্তাৱ দিছিলে যে মানে তেওঁলোকে 6 জনগোষ্ঠীৰ যদি জনজাতিকৰণ কৰিব লাগে, 5টা চৰ্ত তেওঁলোকে বান্ধি দিছিলে। কিন্তু সেই চৰ্তকেইটা কিন্তু অমূলক, কাৰণ তেওঁলোকে কৈছে যে যিটো জনগোষ্ঠীৰ নিজস্ব ভাষা জনগোষ্ঠী থকাৰ উপৰিও মূল অসমীয়া মানুহৰ লগত বিচ্ছিন্ন তেওঁলোকে হ'ব লাগিব। এইবিলাকতো মানে চৰ্ত মানে অমূলক, এইবিলাক চৰ্ত কোনেও ফলৱতী কৰিব নোৱাৰে। সেয়েহে আমি দাবী তুলিছোঁ যে গোটেই অসম ৰাজ্যখনে জনজাতি প্ৰধান ৰাজ্য হিচাপে তেওঁলোকে ঘোষণা কৰক আৰু অসমৰ বিধানসভাৰ
95% এখন অসমৰ খিলঞ্জীয়া মানুহৰ নামত তেওঁলোকে সংৰক্ষণ কৰক যেতিয়া আমাৰ ৰাজনৈতিক অধিকাৰটো আমাৰ হাতত আহি যাব তেতিয়া আমাৰ অর্থনীতি ভাষা সংস্কৃতি গুটেই বিলাকে অসমীয়াৰ হাতত সংৰক্ষণ কৰাৰ ব্যৱস্থা হ'ব তাৰ ওপৰে আপোনালোকে গম পাই যে চৰকাৰখনেও কৈ আছে যে বহুত উন্নয়ন হৈছে এটো বৰ লাজৰ কথা আমি এই মাত্ৰ আহিছো ছয়গৰ পৰা সোমাই আহিছো এই ৰাস্তাটো সোমাই আহিছো ইমান এখন বৃহৎ গাঁও ইমানবোৰ গাঁও আছে কিন্তু ৰাস্তাটোৰ অৱস্থা একদম শোচনীয় আহিব নোৱাৰি ৰাস্তাটোত ঠিক তেনেদৰে ছয়গাঁও সমষ্টিটো বিভিন্ন ৰাস্তাই তেনেকুৱা বিভিন্ন ৰাস্তাই তেনেকুৱা এইটো কিয় এনে হৈ গৈছে ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়াই বুকু ফিন্দাই কথা কয় তেওঁৰ সমষ্টিটো বহুত উন্নয়ন হৈছে তেওঁ কাৰ উন্নয়ন কৰিছে তেওঁ বংগীয় মূলৰ মুছলমানৰ উন্নয়ন কৰিছে তেওঁ অসমৰ বা ছয়গাঁও সমষ্টি মানুহৰ খিলঞ্জীয়া মানুহৰ তেওঁ উন্নয়ন কৰা নাই আমি আহ্বান জনাইছোঁ তেওঁক তেওঁ ছয়গাঁও সমষ্টিৰ তেওঁ যিহেতুকে প্ৰতিনিধিত্ব চৰকাৰৰ ফলত কৰি আছে ছয়গাঁও সমষ্টিৰ খিলঞ্জীয়া মানুহৰ উন্নয়নৰ কাৰণে তেওঁ ভাবক কাম কৰক সেইটোৱে তেওঁৰ আমাৰ লাচিত সেনা সুৰক্ষা বাহিনীৰ তৰফৰ পৰা আহ্বান জনাইছোঁ তেওঁক ধন্যবাদ জয় অসম।